মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি নিৰ্মলা উপন্যাসখনৰ কাহিনীৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ। উপন্যাসখনৰ কাহিনী ভাগ এনেকুৱা, মধ্যবিত্ত পৰিয়াল এটিৰ মুখ্য ব্যক্তি উদয় ভানু পেচাত উকিল আৰু আত্মীয় কুটুম্বসকলৰ সৈতে তেওঁৰ ডাঙৰ পৰিয়াল, তাৰ ভিতৰত তেওঁৰ ভাৰ্যা কল্যাণী, ডাঙৰ ছোৱালী নিৰ্মলা, আনজনী ছোৱালী কৃষ্ণা আৰু পুত্ৰ সন্তান হৈছে উদয় ভানু আৰু সূৰ্য ভানুলাল। দক্ষ উকিল কাৰণে উপাৰ্জন ভাল আৰু আত্মীয় কুটুম্বসকলক ভৰণ পোষণ দিয়াটো তেওঁৰ কৰ্তব্য বুলি ভাবি লৈছিল। নিৰ্মলা কিছু গহীন, লাজুক, নীৰৱতা প্ৰিয়। পিছে এইগৰাকী শিশুকন্যাকে বিয়া দিয়াৰ উদ্দেশ্যে পিতৃ উদয় ভানুলালে এমাহ ধৰি কথা বতৰা চলাই আছিল আৰু শেষত ভালচন্দ্ৰ সিন্হাৰ পুত্ৰ ভুৱনমোহন সিন্হাৰ সৈতে তেওঁৰ বিবাহ ঠিক হ'ল। দৰাঘৰে একো যৌতুকৰ দাবী কৰা নাই যদিও বৰযাত্ৰীক যাতে সঠিকভাৱে মৰ্যাদাসহ সোধপোছ কৰে তাৰ বাবে উদয় ভানুলালক দৰাপক্ষই চৰ্ত বান্ধি দিলে। যৌতুকৰ পৰা ৰেহাই আৰু বিয়াৰ খৰচৰ বাবে মহাজনৰ পৰা ঋণ পোৱাৰ আশ্বাস, এই দুয়োটা কাৰণে উদয় ভানু খুব আনন্দিত হ'ল। ইফালে শান্তশিষ্ট নিৰ্জু প্ৰকৃতিৰ নিৰ্মলাক বিয়া দি উলিয়াই দিয়াৰ ইমান আগ্ৰহ চাৰিওপিনে দেখিবলৈ পাই ভনীয়েক কৃষ্ণাৰ মনত প্ৰশ্ন হৈছে, ছোৱালীৰ তাৰ মানে নিজস্ব কোনো ঘৰ নাই নেকি, সমৰ্থন কৰিবলৈ কোনো আত্মীয় নাই নেকি? বায়েকৰ দৰে এদিন নিশ্চয় তাইৰো অৱস্থা এনেকুৱা হ'ব। উপন্যাসখনৰ দ্বিতীয় পৰিচ্ছেদত উকিল উদয় ভানুৱে বিয়াৰ খৰচৰ তালিকা যিমানে সংশোধন কৰে সিমানে বাঢ়ি থাকে। বৰযাত্ৰীক সন্তুষ্ট কৰাৰ নামত যেতিয়া তেওঁ মাত্ৰাধিক খৰচ কৰিবলৈ ওলাল তাকো ঋণগ্ৰস্ত হৈ, তেতিয়া পত্নী কল্যাণীয়ে তেওঁক সতৰ্ক কৰি দিলে ভৱিষ্যতে যাতে বাকীকেইজন পৰিয়ালৰ সদস্য ঋণৰ বাবে বিপদত নপৰে। মানুহৰ জীৱন খন্তেকীয়া, কোন মুহূৰ্তত জীৱনৰ অৱসান হয় তাৰ কোনো ঠিক নাই। এই কথাত উদয় ভানুৱে পত্নীক ভুল বুজিলে। তেওঁৰ মৃত্যুৰ বাবে অপেক্ষা কৰি থকা বুলি পত্নীক অন্যায়ভাৱে তিৰস্কাৰ কৰিলে। খঙে অপমানে কল্যাণীয়ে ঘৰ এৰি যাওঁ বুলি ভাবিলে যদিও পুত্ৰ স্নেহৰ বাবে যাব নোৱাৰিলে। আনফালে উকিলে পত্নীক এসেকা দিয়াৰ অভিপ্ৰায়েৰে ঘৰৰ পৰা পাঁচদিনমানৰ বাবে আঁতৰি থাকোঁ বুলি নিশাই মিৰ্জাপুৰলৈ কাকো নজনোৱাকৈ ওলাই গ'ল। অৰণ্যত চিকাৰী প্ৰাণীয়ে বিচৰণ কৰাৰ দৰে মানুহৰ সমাজৰ অৰণ্যতো এচাম নৰপিখাচে চিকাৰৰ সন্ধানত থাকে। তিনি বছৰ আগতে জেললৈ পঠোৱা আছামী এজনে উদয় ভানুক নিশা বাটত অকলে পাই মূৰত কোবাই নিহত কৰি সকলো লুটি লৈ গ'ল। ঔপন্যাসিকে মন্তব্য দিছে, জীৱন অতি ক্ষণভংগুৰ, শ্বাস প্ৰশ্বাসৰ ওপৰতে কোনো ভৰসা নাই, অথচ নিজকে অমৰ বুলি ভাবি মানুহে কিমান যে বিবেচনাহীন কৰ্ম কৰে। পত্নী কল্যাণী গভীৰভাৱে অনুতপ্ত হৈ শোক কৰিলে। তেওঁৰ 25 বছৰীয়া পত্নী ধৰ্মৰ সকলো পুণ্য ক্ষণিক সময়ৰ সংযমহীন কটুবাক্যৰ কাৰণে নিষ্ফল হৈ পৰিল। মৃত্যুৰ সময়তো উদয় ভানুৱে তেওঁৰ প্ৰতি বিৰূপ মনোভাৱ লৈ গুচি গ'ল। ঘৰখনত যিবোৰ অঙহী বঙহীয়ে খাই আছিল সকলো এমাহৰ ভিতৰতে উকিলৰ ঘৰ ত্যাগ কৰি গুচি গ'ল। নিৰ্মলাক বিয়া দিব লাগিব, যি অকণ সম্পত্তি আছে তাৰে 2 পুত্ৰক পঢ়াব লাগিব, কৃষ্ণাক বিয়া দিব লাগিব। সকলো সমস্যাৰ সমাধান বিচাৰি কল্যাণীয়ে যৌতুক নিবিচৰা 35 বছৰীয়া বিপত্নীক আৰু 3 সন্তানৰ পিতৃ এজন উকিলৰ সৈতে নিৰ্মলাৰ বিয়া ঠিক কৰিলে, যাৰ নাম তোতাৰাম। নিৰ্মলাই উকিল তোতাৰামৰ সৈতে বিয়া হৈ গ'ল। বদ হজম, অৰ্হ, স্থূলতা আদি সমস্যাৰে তোতাৰাম ভাৰাক্ৰান্ত। তেওঁৰ 3জন ল'ৰা, ডাঙৰজন 16 বছৰীয়া মনসাৰাম, মাজুজন 12 বছৰীয়া জিয়াৰাম আৰু 7 বছৰীয়া তৃতীয়জন হ'ল চিয়াৰাম। উকিলৰ বিধৱা ভনীয়েকো তেওঁৰ লগতে থাকে। তোতাৰামে 15 বছৰীয়া নিৰ্মলাক সন্তুষ্ট ৰাখিবলৈ নানা যত্ন কৰিলে, কিন্তু নিৰ্মলাই তোতাৰামৰ সৈতে হাঁহি ধেমালি নকৰে, কাৰণ তোতাৰাম তেওঁৰ পিতৃ বয়সৰ।
তেওঁক দেখিলে নিৰ্মলাৰ প্ৰফুল্লতা পলায়ন কৰে। অসন্তুষ্ট নিৰ্মলাৰ সকলোৰে ওপৰত ক্ৰোধ আছে। ইফালে তোতাৰামৰ বিধৱা ভনীয়েক ৰুক্মিণীয়েও নিৰ্মলাৰ প্ৰতি অসন্তুষ্ট, কাৰণ তোতাৰামে তেওঁৰ সকলো উপাৰ্জন নিৰ্মলাৰ হাতত জমা দিয়ে। যিবোৰ কাৰ্যৰ দ্বাৰা তোতাৰামে নিৰ্মলাৰ অন্তৰত স্থান লাভ কৰিব বুলি ভাবিছিল, তাৰ পৰিৱৰ্তে নিৰ্মলাই তেওঁৰ সন্তানসকলৰ প্ৰতিহে অধিক যত্নশীল হ'ল। প্ৰথমতে ডাঙৰ পুত্ৰই নিৰ্মলাৰ ওচৰলৈ আহিবলৈ সংকোচ কৰিছিল, পাছত সেয়াও নোহোৱা হ'ল। বন্ধু নয়ন সুখৰামৰ পৰামৰ্শ অনুসৰি সাহস পুৰুষত্ব প্ৰকাশ পোৱা বিভিন্ন কাৰ্য কৰিলে। নিৰ্মলাই সকলো বুজি পালে, কিন্তু সন্মান আনুগত্যৰ উপৰি তেওঁ বিচৰা প্ৰেম দিব নোৱাৰি এফালে মনত দুখ পায় আৰু আনফালে তোতাৰামৰ প্ৰতি পুতৌ অনুভৱ কৰে। আনফালে নিৰ্মলাতকৈ এবছৰ ডাঙৰ বৰপুত্ৰৰ প্ৰতি নিৰ্মলাৰ দুৰ্বলতা থকা বুলি সন্দেহ কৰি মনচাৰামক ঘৰৰ পৰা আঁতৰাই স্কুলৰ হোষ্টেলত ৰখাৰ কথা ভাবিলে, যাতে নিৰ্মলাৰ সংস্পৰ্শলৈ তেওঁ আহিব নোৱাৰে। শেষত মনচাৰামে বাপেকৰ সন্দেহী মনোবৃত্তিৰ কথা জানিব পাৰি নিজেই ঘৰ ত্যাগ কৰি হোষ্টেলত গৈ থাকিল। হোষ্টেলত মনচাৰামৰ অৱস্থা দিনে দিনে বেয়াৰ ফাললৈ গতি কৰিলে। তোতাৰামে সন্দেহ কৰি ঘৰৰ পৰা উলিয়াই দিয়াৰ মানসিক যন্ত্ৰণাত ভাগি পৰা মনচাৰাম ইমানেই হতাশ হৈ পৰিল যে জীয়াই থকাৰ সকলো আশা পৰিত্যাগ কৰিলে। তৎসত্ত্বেও তোতাৰামে মনচাৰামক ঘৰলৈ নিনি হস্পিটেললৈ নিলে। ভয়ংকৰ জ্বৰ আৰু প্ৰলাপ বকি থকা মনচাৰামৰ অৱস্থা দেখি ডাক্তৰে ঠিকেই অনুমান কৰিলে যে গভীৰ মানসিক আঘাত সহিব নোৱাৰি মনচাৰামৰ এই পৰিণতি হৈছে। পৰিস্থিতি যেতিয়া নিয়ন্ত্ৰণৰ বাহিৰ হৈছে তেতিয়া তোতাৰামে অনুতপ্ত হৈছে। মনচাৰামৰ এই দুৰৱস্থাৰ বাবে যে তেওঁ নিজে দায়ী সেয়া বুজি পাইছে। অথচ তাৰ কোনো প্ৰতিকাৰ কৰিব নোৱাৰি বাৰে বাৰে ডাক্তৰক মনচাৰামক মৃত্যুৰ মুখৰ পৰা বচাবলৈ অনুৰোধ কৰিলে। অন্তিম পৰ্যায়ত নিৰ্মলাই সকলো ভয় সংকোচ আঁতৰাই মনচাৰামৰ ওচৰত নিজৰ ৰক্তদান কৰিবলৈ সাহসেৰে থিয় হ'ল। পুত্ৰৰ আসন্ন মৃত্যু দেখিও তোতাৰামৰ সন্দেহ মাৰ নগ'ল। শেষত মনচাৰামে নিৰ্মলাৰ ভৰি চুই প্ৰণাম কৰি মাতৃ সম্বোধন কৰি তেওঁৰ গৰ্ভতে পুনৰ জন্ম লাভৰ আশীৰ্বাদ বিচাৰি চিৰবিদায় ল'লে। তোতাৰামে তেতিয়াহে বুজিলে যে তেওঁ যি মহাভুল কৰিলে তাৰ কোনো প্ৰতিকাৰ নাই আৰু পুত্ৰ শোকত জীৱনটোকে ব্যৰ্থ বুলি ভাবিলে। ইফালে ডাক্তৰ ভুৱন মোহন সিন্হাৰ পত্নী সুধাৰ সৈতে নিৰ্মলাৰ বন্ধুত্ব গঢ়ি উঠিছিল আৰু নিৰ্মলাৰ পৰা জানিব পাৰিছিল কেনেদৰে তেওঁৰ প্ৰথম বিয়াখন যৌতুক দিব নোৱাৰাৰ কাৰণে ভাঙি গৈছিল। সুধাই ভুৱন মোহনৰ যৌতুকৰ প্ৰতি থকা লালসাক কঠোৰ ভাষাৰে তিৰস্কাৰ কৰিলে। ইয়াৰ প্ৰতিকাৰ কৰিবলৈ তেওঁ নিজৰ ভায়েকলৈ নিৰ্মলাৰ ভনীয়েক কৃষ্ণাক যৌতুক অবিহনে বিয়া কৰাই অনালে। মহাজনৰ ঋণ পৰিশোধ কৰিব নোৱাৰাৰ অপৰাধত তোতাৰামৰ বাসগৃহটো নিলাম হ'ল। ইয়াৰ লগতে নিৰ্মলাই এটি কন্যা সন্তান লাভ কৰাত তোতাৰামৰ মনলৈ পুনৰ সংসাৰৰ প্ৰতি মোহ জন্মিল। শাইলাস মনচাৰামৰ দৰে কন্যাটিক ঘৰৰ সকলোৱে মনচাৰামৰ পুনৰ্জন্ম বুলি মানি ল'লে। নিৰ্মলাৰ ভনীয়েকৰ বিয়ালৈ অহাৰ সময়ত নিৰ্মলাই অন্তৰৰ সকলো কথা কৃষ্ণাৰ আগত ব্যক্ত কৰিলে। লগতে ইয়াকসকলে প্ৰৌঢ় বিধ্বস্ত চেহেৰাৰ তোতাৰামৰ প্ৰতি কোনো আকৰ্ষণ তেওঁৰ নাই। যিটো আকৰ্ষণ মনচাৰামৰ প্ৰতি আছিল তাৰ তুলনাও আন একোৰে লগত কৰিব নোৱাৰি। নিৰ্মলাৰ ঘৰলৈ বান্ধৱী সুধা আহিছিল থকাকৈ। তাতে তেওঁৰ একমাত্ৰ পুত্ৰকো নিউমনিয়া জ্বৰত হেৰুৱালে। দুষ্ট প্ৰকৃতিৰ প্ৰতিবেশী কিছুমানৰ কথা শুনি জিয়াৰাম বাপেক তোতাৰামৰ অবাধ্য হৈ উঠিল। মনচাৰামৰ মৃত্যুৰ বাবে বাপেকক দোষী সাব্যস্ত কৰিলে। কথাই কথাই বাপেকৰ সৈতে তৰ্ক কৰা আৰম্ভ কৰিলে। নিৰ্মলাৰ গহনাৰ বাকচ চুৰি কৰি পুলিচৰ হাতত ধৰা পৰাৰ ভয়ত জিয়াৰাম ঘৰৰ পৰা নিৰুদ্দেশ হ'ল। তোতাৰামৰ উপাৰ্জন কমিল, কেইবাটাও মোকৰ্দমাত হাৰিলে। নিৰ্মলাই ঘৰখনৰ বাবে
দুটা পইচা বচাবলৈ চেষ্টা কৰি তৃতীয় পুত্ৰ সিয়াৰামক বাৰে বাৰে বজাৰলৈ পঠিয়াই বাৰে বাৰে কিনি অনা বস্তু ঘূৰাই পঠিয়াই বিৰক্ত হৈ সিয়াৰামে সন্যাসী এজনৰ সৈতে ঘৰেৰে গুচি গ'ল। অৱশিষ্ট পুত্ৰৰ এনে গৃহত্যাগত মৰ্মাহত হৈ তোতাৰামে পুত্ৰক বিচাৰি ঘৰৰ পৰা ওলাই গ'ল। নিৰ্মলাই বান্ধৱী সুধাৰ ঘৰলৈ মাজে মাজে যায়, মনৰ দুখ পাতলায়। এদিন সুধা নথকা সময়ত নিৰ্মলাই সুধাৰ ওচৰলৈ যাওঁতে ভুৱন মোহনে নিৰ্মলাৰ প্ৰতি থকা দুৰ্বলতাৰ কথা প্ৰকাশ কৰিবলৈ বিচাৰিলে। তাতে নিৰ্মলাই অপমানিত বোধ কৰি সুধাক মাত নিদিয়াকৈ গুচি আহিল। সুধাই এই কথাৰ বাবে গিৰিয়েক ভুৱন মোহনক বৰ কটু ভাষাৰে তিৰস্কাৰ কৰাত ভুৱন মোহনে বিষ খাই আত্মহত্যা কৰিলে। শোকে দুখে জৰ্জৰিত নিৰ্মলাই অনাহাৰ অনিদ্ৰাই কেইদিনমান পাৰ কৰিলে, যদিও তেওঁৰ অৱস্থা বেয়ালৈ গতি কৰিলে। একমাত্ৰ ছোৱালী আশাক পেহীয়েক ৰুক্মিণীৰ হাতত গতাই দি নিৰ্মলা স্বৰ্গগামী হ'ল। গাঁৱৰ মানুহবোৰে শৱদেহ নিয়াৰ কথা আলোচনা কৰি থাকোঁতে বৃদ্ধ তোতাৰাম ঘৰলৈ আহি পালে আৰু উপন্যাসখনৰো ইমানতে সামৰণি পৰিছে।